बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं। कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। न्यूज हेडलाइंस आगे, सिग्मास एवरीडे स्पाइसेस। মুসলমান লড়ার কারণে রাস্তায় যাব নয় আনর ছালী চুরি ডকাইতি ধর্ষণ লুটপাটের ঘটনা তো এক নম্বর মুসলমান নগরবেড়াত মুসলমানক লো এই বিতর্কিত মন্তব্য বদরুল রাজপলরক্ষিত পুনের লাশ লগা ঘটনা দুর্নীতি নিবারকর অভিযানের উমান পায় থানার পলায়ন ওসির এজন লোকের উৎকোষ বিচারিছিল কবীন্দ্র রাভাই খাকি পোশাক খুলি সাধারণ পোশাকত পলায়ন 15 দিন অতিক্রম করলে ইসরায়েল হামাসর যুদ্ধ হয় আমেরিকার দুই মাতৃকন্যাক মুক্তি হামাসর গাজাত আন্ডারগ্রাউন্ড অপারেশন পিছাবলে ইসরায়েলক আহ্বান ইউরোপিয়ান ইউনিয়ন গগনযানের প্রথমখন পরীক্ষামূলক যানের সফল পরীক্ষণ পুয়া 10 বজাত শ্রীহরিকতার পর উৎক্ষেপণ গগনযান বঙ্গোপসাগরত নামিল গগনযানের ক্রু মডিউল 2025 চনত মহাকাশলৈ প্রেরণ করা হব গগনযান 24 ঘণ্টা উকলি যাওয়ার পিছতো দুলিয়াজানের ডিরিয়াল তৈলখাদত নির্গত হয়ে আছে গ্যাছ অয়েল কর্তৃপক্ষের অহরহ চেষ্টার পিছতো বন্ধ হওয়া নাই গ্যাছ নির্গমন জীবনের আশঙ্কাত ভোগে লোভনে দুলিয়াজানবাসীয়ে পার করেছে আতঙ্কিত সময় আজি সপ্তমী কাল রাত্রির রূপত দুর্গতি নাকিনি দেবী দুর্গাক আরাধনা ভক্তর দেবীর মন্ত্রোচ্চারণে মুখর রাজ্যের পূজা মণ্ডপ সমূহ শারদীয় দুর্গোৎসবক লো রাজ্যজুড়ি উৎসাহর ঢল News headlines আগবঢ়াইছে Sigma's Everyday Spices আজি সপ্তমী রাজ্যজুড়ি দুর্গা পূজার মহানন্দ নমস্কার স্টুডিওত মই প্রাঞ্জল আমি সপ্তমীর আনন্দর পরিবেশ আপনার দেখাম কত কেনে ধরনের এক পরিবেশে বিরাজ করে আছে সে আপনাদের আমার পোনপটীয়া সম্প্রচারের জড়িয়ে দেখা পাব ষষ্ঠীত বেদীত প্রতিষ্ঠা করার পিছতেই আরম্ভ হল দুর্গা পূজা আজি সপ্তমী গোয়ারে পরায় আরম্ভ হয়েছে দেবীর আরাধনা রাজ্যের অন্যান্য প্রান্তর গুয়াহাটী মহানগরীটো পূজা মণ্ডপত দুপুর নিশালৈকে রাইজর ভিড় পরিলক্ষিত হয় নিশার আলোকত মায়াময় হয়ে উঠে দুর্গা পূজার আতম টুকারিক নির্মাণ করা পেন্ডেলসমূহ নিশার পরিবেশের কথায় কোঁ অথবা দিনের পরিবেশের কথায় কোঁ আর প্রতিটি পরিবেশতেই আধ্যাত্মিকতার সমাহার ঘটেছে আধ্যাত্মিকতাই আমার সকলকে শক্তি দিয়ে আধ্যাত্মিকতার জড়িয়তেই আমি ভাতৃত্ববোধের এনাজরি সবল করব পারো আর সেই আধ্যাত্মিকতারই বর্তমান প্রয়োভর হয়েছে অবশ্যই নিশা হলেই সাংসমকতারও প্রয়োভর হয় নিশা হলেই রং বিরঙি লাইটেরে সুশোভিত হয়ে উঠে পূজা মণ্ডপসমূহ তাতে আলোকসজ্জা আছে যিসকলে নিজের সৃষ্টিশীলতা প্রদর্শন করে আলোকসজ্জা সকলের সন্মুখত দাঙি ধরেছে সেই মণ্ডপসমূহ আমি দেখাইছো এয়া গুৱাহাটী মহানগরীর পান্ডু রেস্ট ক্যাম্পর কিছু দৃশ্য দেখিলে আপনাদের যত একুয়ারিয়ামর ব্যবস্থা করা হয়েছে এক নতুন সৃষ্টিশীল দিক তাত দেখবলে পাওয়া গেছে কোরবাত আকো রাম মন্দিরের পরিবেশ দেখবলে পাওয়া গেছে কোরবাত আকো অন্য ধরনের এক পরিবেশ সৃষ্টি করবলে চেষ্টা করা হয়েছে আদিপুরুষের বা সোমনাথ মন্দিরের এক পরিবেশ সৃষ্টি করা হয়েছে মুঠতে প্রত্যেকটি প্রান্ততেই বিভিন্ন পরিবেশ আপনাদের প্রত্যক্ষ করেছে আমি দৃশ্যবুর আপনার দেখাই আছো বেলতলার লক্ষ্মী মন্দিরের দুর্গা পূজারও অন্য এক সুকীয়া বৈশিষ্ট্য আছে তাতো প্রতি বছরেই বহু লোকের সমাগম হয় আজি সপ্তমীত দিনের ভাগত কেনেকা পরিবেশ সেয়া জানাব আমার সতীর্থ সাংবাদিক ভাস্কর জ্যোতি শইকীয়ায় ভাস্কর হয় নিশ্চয়কৈ প্ৰাঞ্জল আজি মহাসপ্তমী আৰু মহাসপ্তমীৰ দিনটোত মই বৰ্তমান উপস্থিত আছোঁ বেলতলা এই লক্ষ্মী মন্দিৰ আৰু লক্ষ্মী মন্দিৰৰ মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম বেলতলা লক্ষ্মী মন্দিৰ বুলি ক'লে যেন পূজাৰ এক বিশেষ বৈশিষ্ট্য থকা যায় যিহেতু 55তম মৈদাম বেলতলা লক্ষ্মী মন্দিৰৰ সাৰ্বজনীন দুৰ্গা পূজা উৎসৱ উদযাপন কৰিছে এইবাৰ আৰু বিশেষকৈ ক'ব লাগিব এটা বিশেষ আৰ্হিত তেওঁলোকে এই মণ্ডপ নিৰ্মাণ কৰিছে যি পুৰণি স্থাপত্যশিল্প আছিল স্থাপত্যশিল্পৰ লগতে ভাস্কৰ্য শিল্পৰ সংমিশ্ৰণ ঘটাই তেওঁলোকে এই বিশেষ মন্দিৰটো নিৰ্মাণ কৰিছে বা বিশেষ
এই মণ্ডপটো নিৰ্মাণ কৰিছে আমি সমগ্র পৰিবেশ দেখাবলৈ যত্ন কমিটি সুন্দৰকৈ তেওঁলোকে যি মা দুৰ্গাৰ প্ৰতিমা তেওঁলোকে দেৱীত স্থাপন কৰিছে বেদীত স্থাপন কৰিছে আৰু যিহেতু আজি সপ্তমী সপ্তমী যিহেতু কালি ৰাতি পূজা কৰা হয় আৰু কালি ৰাতি পূজা উপলক্ষে বৰ্তমান পূজা চলি আছে আৰু আমি পৰিবেশ দেখুৱাই আছোঁ আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব প্ৰাঞ্জল আজি যিহেতু নিউজ 18 অসম নৰ্থ ইষ্ট এক বৰ্ণাঢ্য আয়োজন নিউজ 18 অসম নৰ্থ ইষ্টে যিসমূহ গুৱাহাটীৰ লগতে অসমৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ পূজা আছে পূজা মণ্ডপসমূহক এক বিশেষ পুৰস্কাৰে পুৰস্কৃত কৰাৰ সিদ্ধান্ত লৈছে আৰু সেই মৰ্মে গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইলৈ বিভিন্ন যিসমূহ পূজা মণ্ডপ আছে পূজা মণ্ডপসমূহলৈ এক বিশেষ জুৰী টীম আহিছে আৰু বৰ্তমান এই জুৰী টীম গুৱাহাটীৰ বেলতলা গুৱাহাটীৰ লক্ষী মন্দিৰতো বৰ্তমান তেওঁলোকে আহি উপস্থিত হৈছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু বিশেষ টীম আহি উপস্থিত হৈছে তেওঁলোকে কেনেধৰণে কি ব্যৱস্থা লৈছে যিহেতু নটা বিশেষ পুৰস্কাৰ আছে আৰু আকৰ্ষণীয় পুৰস্কাৰ বুলি ক'ব লাগিব সেই নটা আকৰ্ষণীয় পুৰস্কাৰ কোনখন পূজা সমিতিয়ে গ্ৰহণ কৰিব বা কোনখন পূজা সমিতিয়ে সেই নটা পুৰস্কাৰ পাবলৈ সক্ষম হ'ব কোনখন পূজা সমিতি চাফ চিকুণতাৰ ক্ষেত্ৰতে হওক বা যিসমূহ নিৰাপত্তাৰ ক্ষেত্ৰতে হওক বা আন আন যিসমূহ জাক জমকতাৰ ক্ষেত্ৰতে হওক সকলো ক্ষেত্ৰতে গুৱাহাটী মহানগৰৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ যিসমূহ পূজা আছে এই পূজাসমূহৰ এক যি পৰ্যবেক্ষণ চলিছে আৰু এক বিশেষ জুৰী টীমে আহি এনেদৰে উপস্থিত হৈছে আৰু আমি জুৰীৰ ওচৰলৈ যাব বিচাৰিছোঁ তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম তেওঁৰ পৰা তেওঁৰ লগত কথা পাতিবলৈ যত্ন কৰিম যিহেতু গুৱাহাটী মহানগৰীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ এনেদৰে পূজাসমূহ পৰ্যবেক্ষণ কৰা হৈছে যি নিউজ 18 অসম নৰ্থ ইষ্টে প্ৰায় নটাকৈ পুৰস্কাৰ তেওঁলোকে ঘোষণা কৰিছে আৰু সেই নটা পুৰস্কাৰ বিজয়ীসকলক বিচাৰি আমি এনেদৰে ওলাই আহিছোঁ আৰু কি ক'ব বিচাৰিব এতিয়া এই গুৱাহাটী বেলতল লক্ষী মন্দিৰ এখন বৈশিষ্ট্যপূৰ্ণ পূজা মণ্ডপ কি ক'ব বিচাৰিব আচলতে আমি জনাত এইখন এখন পুৰণি পূজা আৰু ইয়াত এটা সময়ত আমি দেখিছিলোঁ যে ইয়াত জাক জমকতা অধিক বেছি আছিল যান্ত্ৰিক ইয়াত কিছু কাৰুকাৰ্য তেওঁলোকে কৰিছিল যাৰ কাৰণে ইয়াত আচলতে লাখ লাখ মানুহৰ সমাগম হৈছিল এতিয়াও বোধহয় হ'ব তেখেতসকলৰ পৰা জানিব পৰা মতে ডেইলি প্ৰতিদিনে 100,000 মানুহ আহে এতিয়া কথা হ'ল ইয়াত পুৰণি ভাস্কৰ্যৰ আৰ্হিত মণ্ডপটো তেওঁলোকে তৈয়াৰ কৰিছিল খুব মানে পুণ্যত হাতেৰে কামখিনি কৰা যেন লাগিছে আৰু মই জানিব পৰা মতে স্থানীয় শিল্পীয়ে এই কামটো কৰিছিল কিন্তু এটা কথাই এই সময়ত আমি খুব বেছিকৈ চকু দিছোঁ সেইটো হ'ল যাতে কোনো ধৰণৰ থাৰ্মকল বা তেনেধৰণৰ বস্তু ইয়াত ব্যৱহাৰ নহয় কিন্তু এওঁলোকে যিখিনি স্কাল্পচাৰ বনাইছে থাৰ্মকলে বনাইছে অৰ্থাৎ আমি ইয়াক হেৰি বুলি ক'ব নোৱাৰোঁ ইক' ফ্ৰেণ্ডলি বুলি আমি ক'ব নোৱাৰোঁ যিহেতু চাফ চিকুণতাৰ ক্ষেত্ৰত আমি নিউজ 18 অসম নৰ্থ ইষ্টে বিশেষ পুৰস্কাৰ প্ৰদান কৰিব আৰু যিহেতু চাফ চিকুণতাৰ লগতে নিৰাপত্তাৰ ক্ষেত্ৰতো বিশেষ পুৰস্কাৰ প্ৰদান কৰিব আপুনি কি লক্ষ্য কৰিছে গোটেই পৰিৱেশটো মই নিৰাপত্তাৰ ক্ষেত্ৰত দেখিছোঁ ইয়াতে চিচি কেমেৰা আছে আৰু এই কেমেৰা অকল পূজা বুলিয়ে নহয় তেখেতসকলে জনোৱা মতে আগৰ পৰাই ইয়াতে এই কেমেৰা ব্যৱহাৰ হয় আৰু চাফ চিকুণতাৰ ক্ষেত্ৰত বেয়া লগা নাই তেওঁলোকে ডাষ্টবিনৰ ব্যৱস্থা কৰিছে আৰু ইয়াত কেইবাজনো কৰ্মচাৰীয়ে ইয়াতে কাম কৰিছে বুলি কৈছে চাফাইৰ ক্ষেত্ৰত আৰু মই নিজে অলপ চাফাইৰ প্ৰতি বেছি দুৰ্বল আৰু সেইকাৰণে মই খুব আহিয়ে ইয়াত প্ৰৱেশ কৰিয়েই মই চকু দিছোঁ যে ক'ৰবাত বস্তু পৰি আছে নেকি সামগ্ৰিকভাৱে কি ক'ব পাৰি এই পূজাখন ভাল সামগ্ৰিকভাৱে পূজাখন ভাল আৰু ইয়াত আচলতে যিহেতু এটা স্থায়ী মন্দিৰ ইয়াত আছে গতিকে ইয়াত বহা মেলাৰ সুবিধাটো ভাল ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এই আছিল জুৰী মন্তব্য আৰু আমি যিসকল লোক পূজালৈ আহিছে বা দেৱী মাৰ ওচৰত তেওঁলোকে আশীৰ্বাদ ল'বলৈ আহিছে আশীষ ল'বলৈ আহিছে তেওঁলোকৰ লগতো কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু এটা কথা নিশ্চয়কৈ ক'ব লাগিব গুৱাহাটীৰ এই বেলতলা পূজা মণ্ডপ বুলি ক'লে বেলতলাৰ এই বিশেষ দুৰ্গা পূজা বুলি ক'লে লাখ লাখ ভক্তৰ আগমন ঘটে দিনে প্ৰায় 1,00,000-5,00,000 পৰ্যন্ত লোক এনেদৰে আহি পেলাই ইয়াত তেওঁলোকে ভক্তসকল আহি মাৰ ওচৰত এনেদৰে প্ৰাৰ্থনা কৰা দেখা পোৱা যায় আমি সমগ্ৰ পৰিৱেশ দেখুৱাই আহিবলৈ যত্ন কৰিছোঁ আমি যিসকল লোক আছে আমি তেওঁলোকৰ সৈতেও কথা পাতিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম তেওঁলোকৰ মন্তব্য জানিবলৈ যত্ন কৰিম যিহেতু বাইদেউ আজি মহাসপ্তমী মহাসপ্তমী দিনাখন এনেদৰে আপোনালোক ওলাই আহিছে পূজালৈ মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ কি ক'ব বিচাৰিব আজি সপ্তমীৰ দিনটোত ভালে লাগিছে মোৰ ওলাই আহি কিনে মাৰ আশীৰ্বাদ ল'বলৈ আহিছোঁ আৰু এতিয়া পুষ্পাঞ্জলি ল'ম পূজা বুলি ক'লে যেন সকলোৰে মনত এটা আনন্দৰ পৰিৱেশ সৃষ্টি হয় বহুদিনৰ আগৰ পৰা সাজ পোছাকৰ ক্ষেত্ৰতে হওক বা সাজোন কাচোনৰ ক্ষেত্ৰতে হওক এটা বিশেষ আপোনালোকে ব্যৱস্থা কৰা দেখা যায় বহুদিনৰ পৰা সেই সাজোন কাচোন আৰম্ভ হয় কি ক'ব বিচাৰিব কেনেকুৱা ধৰণে এইবাৰ পূজাৰ আপোনাৰ প্ৰস্তুতি কেনেকুৱা
কালি পূজালৈকে সদায় অপেক্ষা কৰাই যায়। প্ৰত্যেক বছৰে দুৰ্গা পূজালৈ অপেক্ষা কৰোঁতে যায়। পূজাৰ এনে প্ৰস্তুতি, চাম আকৌ পূজা আছে আৰু আজি সপ্তমী, অষ্টমী, নৱমী এনেকৈ চাম আৰু। বৰ্তমানলৈকে ক'ত ক'ত পূজা চালে? আৰু এনেধৰণেই বেলতলা লক্ষী মন্দিৰত ব্যাপক কাৰ্যসূচী আৰু কালি ষষ্ঠীত দেৱীক প্ৰতিষ্ঠা কৰাৰ পাছতেই আজিও পূজা অৰ্চনা চলি আছে। আমাৰ জুৰিও গৈছে আৰু তেওঁলোকেও পৰিদৰ্শন কৰিছে এই পূজাভাগ। কিন্তু বৰ এক সুন্দৰ পৰিৱেশ তাত দেখিবলৈ পোৱা গৈছে। মূল কথাটো হৈছে আধ্যাত্মিকতা আৰু আধ্যাত্মিকতাৰ পোনপটীয়াকৈ সমাহাৰ ঘটিছে। ইফালে ধুবুৰীৰ পৰিৱেশ দেখুৱাব আমাৰ জ্যেষ্ঠ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। হয় নমস্কাৰ সমগ্ৰ অসমবাসীলৈ। আজি সপ্তমীৰ ৰাতিপুৱা আমি শুভেচ্ছা জনাইছোঁ ধুবুৰীৰ পৰা। ধুবুৰীত বৰ্তমানে য'ত আমি উপস্থিত আছোঁ এয়া হৈছে ধুবুৰী গৌৰীসভা মন্দিৰ, যি মন্দিৰৰ পূজাত এটা বিশেষ মহত্ব আছে, কাৰণ 137 বছৰ এইবাৰ ধুবুৰী গৌৰীসভাৰ। আৰু গৌৰীসভাৰ পূজা কিন্তু যি মাংগলিক নিয়ম নীতি মানি পেলাই ৰাতিপুৱাৰ পৰা সেই পূজা অৰ্চনাৰ কাম আৰম্ভ হৈছে। আপোনালোকৰ এই পূজা অৰ্চনাৰ দৃশ্য আমি দেখুৱাই আছোঁ। ইয়াত দেখিছে পোনপটীয়াকৈ পূজাৰ কাম চলি আছে, ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে পূজাৰ কাম। আৰু সম্পূৰ্ণ যি নিয়ম নীতি মানি পেলাই যে পূজাৰ পৰ্ব আছে, এই পূজাৰ পৰ্ব চলি আছে। আমি ভিতৰৰ ফালে যদি এই দৃশ্য দেখুৱাব পাৰোঁ, আমি যত্ন এটা কৰিম ভিতৰত দেখুৱাবলৈ। মন্ত্ৰ উচ্চাৰণে এক বিপৰীত পৰিৱেশ এই মুহূৰ্তত ধুবুৰী হৰিসভাত। 137 বছৰ এই বছৰ ধুবুৰী হৰিসভাৰ। আৰু প্ৰথমতে আমি প্ৰতিমাটো দেখুৱাই লৈছোঁ। প্ৰতিমাত যদি আপোনালোকে দেখা পায়, সুন্দৰ আটকধুনীয়া প্ৰতিমা। আৰু সেই প্ৰতিমা যদি চাবলৈ পূৰ্বতে ধুবুৰীৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ ইয়ালৈ আহে আৰু এই প্ৰতিমা দৰ্শন কৰাইছোঁ আমি আপোনালোকক। প্ৰতিমাৰ লগে লগে বৰ্তমানে পূজাৰ কাম কাজ চলি আছে। কিছু সংখ্যক ভক্তবান ৰাইজ আহি উপস্থিত হৈছে আৰু পূজাৰ যি কাম কাজ, সেই পূজাৰ কাম কাজো আমি চলি আছে। আমি পূজাৰ কাম কাজো দেখুৱাই আছোঁ। এনেদৰেই ৰাতিপুৱাৰ ভাগৰ পৰাই যে সপ্তমীৰ ৰাতিপুৱা যি পূজা অৰ্চনাৰ কাম, এই পূজা অৰ্চনাৰ কাম আৰম্ভ হৈছে। অতি সুন্দৰকৈ বৰ্তমানে পূজা চলি আছে। আৰু হৰিসভাৰ পূজা অতি নিয়ম নিষ্ঠাৰে সুন্দৰভাৱে শৃংখলাবদ্ধভাৱে এই পূজা কৰা হয়। ধুবুৰীৰ এখন ঐতিহ্যবাহী দুৰ্গা পূজা, যি দুৰ্গা পূজাই এখন চাবলৈ ধুবুৰী চহৰৰে নহয়, ধুবুৰী জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ ইয়াত আহে আৰু তেওঁলোকে সেই পূজাৰ কামত অংশগ্ৰহণ কৰে। আমি সেই পূজা পোনপটীয়াকৈ আপোনালোকক দেখুৱাইছোঁ। বৰ্তমানে পূজা উৎসৱ চলি আছে আৰু ৰাতিপুৱা মন্ত্ৰ উচ্চাৰণে ধুবুৰী হৰিসভা মন্দিৰত এক সুন্দৰ পৰিৱেশ বৰ্তমানে বিৰাজ কৰিছে। আজিৰ দিনটো সপ্তমীৰ দিন ৰাতিপুৱাৰ এই দৃশ্য আমি যে সপ্তমীৰ দিন ৰাতিপুৱাৰ এই দৃশ্য আমি যে দেখুৱাব পাৰিছোঁ, এই সপ্তমীৰ দিন ৰাতিপুৱাৰ দৃশ্য ভক্তবান ৰাইজ ইয়াত আহি উপস্থিত হৈছে। তেওঁলোকে ইয়াত ধুবুৰীৰ পৰিৱেশ দেখুৱালে আমাৰ সাংবাদিক জ্যোতিৰ্ময়ে। আনফালে গুৱাহাটীৰ বিভিন্ন পূজা মণ্ডপে মণ্ডপে যিহেতু আমাৰ সাংবাদিকসকলে পৰিভ্ৰমণ কৰি আছে, উৎপল হালৈও আছে বৰ্তমান। ইতিমধ্যে বেলতলা লক্ষী মন্দিৰৰ পৰিৱেশ দেখুৱাইছিলোঁ। উৎপলে আৰু কি কি পৰিৱেশ দেখুৱায় সেয়া উৎপলৰ পৰা আমি বুজ লওঁ আহক। উপস্থিত আছো মহানগৰীৰ বেলতলাৰ কেৰেংগাৰুৰ যিখন বৃহত্তৰ বেলতলা বজাৰ সমিতিয়ে উদযাপন কৰি অহা পূজা কমিটিত। আৰু তেখেতসকলে মূল মন্দিৰৰ আৰ্হিতে স্থাপন কৰিছে যিটো পেণ্ডেল নিৰ্মাণ কৰিছে। আৰু এই মুহূৰ্তত 4 পুৰোহিতে তেখেতসকলৰ কাম কাজ কৰি আছে, যাৱতীয় কাম কাজ ভাগ কৰি আছে। পূজা ভাগৰ দৃশ্য দেখুৱাব। 4 পুৰোহিতে তেখেতসকলে এইদৰে দেৱী দুৰ্গাক আৰাধনা কৰি আছে আৰু এই আৰাধনা কৰি যাতে দেৱী দুৰ্গাক সন্তুষ্ট কৰিব পাৰে, যিসমূহ ৰীতি নীতি আছে ৰীতি নীতিৰে যাতে সকলোকে অপায় অমংগলবিলাক দূৰ হয় তাৰে কামনা কৰিছে। যিহেতু এইবাৰ কালৰাত্ৰি সপ্তমীৰ পূজাটো কালৰাত্ৰি হিচাপে পালন কৰা হয়, ইয়াতে ধৰ্মীয় ৰীতি নীতি সকলো কৰিছে আৰু সমান্তৰালভাৱে ধৰ্মীয় সেই যিসকল মহিলা আছে, মহিলাসকলে তেখেতসকলে এনেদৰে পূজা অৰ্চনা কৰি আছে আৰু মহিলাসকলে ইয়াতে আয়তীৰ নামেৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে। আৰু এই পূজাস্থলীৰ যদি কথা ক'বলৈ যাওঁ, সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে ইয়াৰে যিসকল বিষয়ববীয়া আছে আৰু উদ্যোক্তা আছে তেখেতসকলৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু দেৱী দুৰ্গা এইবাৰ ঘোঁৰাত আগমন ঘটিছিলে, দাদা কিদৰে আয়োজন জয় জয়তে মই সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা দিব খুজিছোঁ। আমাৰ আয়োজনটো একদম সাত্বিকভাৱে কৰা হৈছে যাতে কোনো ৰাইজে আহি পেলাই আপত্তি কৰিব লগা নহয় যে মই ভালকৈ পূজা কৰিব নাপালোঁ বা আমি ভোগ নাপালোঁ, সেইখিনি যাতে নহয় সেইটো কাৰণে আমি সকলো ধৰণৰ সকলোৱে ভোগ আৰু প্ৰসাদ পোৱাৰ ব্যৱস্থা কৰিছোঁ যাতে 3 সপ্তমী, অষ্টমী, নৱমী তিনিদিনাখনে যাতে পায়। আৰু বিষয়ববীয়া আছে, কি ধৰণে চলিছে আপোনালোকৰ প্ৰস্তুতি? পোনপ্ৰথমতে কেৰেংগাৰী সোঁৱৰণি পূবেন অংগৰ ফালৰ পৰা, লগতে দ্বিতীয় বাৰ্ষিক বেলতলা বজাৰ পূজা কমিটিৰ ফালৰ পৰা, News18ৰ লগতে সংবাদকৰ্মী অসমৰ প্ৰতিজনলৈ দুৰ্গা পূজা, শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু ৰাইজৰ বেলতলাবাসী ৰাইজৰ সহযোগত আমি স্বতঃস্ফূৰ্তভাৱে এই পূজাখন যোৱা বছৰৰ পৰা আৰম্ভ কৰিছোঁ। গতিকে ৰাইজৰ সঁহাৰি অভূতপূৰ্ব।
আশা রাখিছোঁ যোৱা বছৰৰ দৰে এই বছৰো ৰাইজৰ আশীৰ্বাদত আজি সপ্তমীৰ পৰা দশমী পূজালৈকে একদম সুন্দৰভাৱে আমি পালন কৰিব পাৰিম। আৰু যি আমি ৰাইজলৈ এটাই অনুৰোধ যাতে সকলোৱে এই পূজাস্থলীলৈ আহক, পূজাস্থলীলৈ আহি এই পূজা উপভোগ কৰক, লগতে আমাকো এই পূজাখন সুকলভাৱে আয়োজন কৰাত সহায়তা আগবঢ়াওক। উপসভাপতিগৰাকীৰ মন্তব্য ল'ম, তেখেতে কি কয় পূজাক লৈ দাদা প্ৰস্তুতি কেনেকুৱা চলিছে আপুনি আকৌ দেখিছোঁ কি কয়? প্ৰথমেতো আপোনালোকৰ জৰিয়তে শাৰদীয়া দুৰ্গোৎসৱৰ শুভকামনা অসমবাসী ৰাইজলৈ আহ্বান জ্ঞাপন কৰিছোঁ। আৰু এইখন যিখন পূজাত মই আছোঁ এইখন হ'ল আচলতে পুৰণা যি বেলতলা, পুৰণা বেলতলাৰ গাৰুকুচি বুলি কয় এইখিনি জেগা, নতুন বহুতে নাজানে। আৰু আমি এইখন লাগি থকা আমাৰ বশিষ্ঠ ৰোড বুলি যিটো কয় মেইন তিনিআলি, সেইখন হ'ল কুমাৰগাঁও। আমি আৰু কুমাৰগাঁৱৰ বাসিন্দা, আৰু এই কুমাৰগাঁও, এই গাৰুকুচি, এই গোটেই অঞ্চলৰ বনগাঁও, এই সকলোখিনি মিলি মৈদাম সৰ্বজনীন দুৰ্গা পূজা যিখন এতিয়া 65 বছৰৰ ওপৰ হ'ল, সেইখন পূজাত আমাৰ ইয়াৰ ৰাইজ সকলো লাগি তাত কৰিছিল আৰম্ভ। আৰু এইখন পূজাও প্ৰায় 40 বছৰ আগতে বেলতলা তিনিআলিত, কিন্তু এতিয়া স্থানৰ অভাৱত মায়ে নিজৰ স্থান ল'লে, গ্ৰহণ কৰিলে। উপসভাপতিৰ মন্তব্য নহয়, একেলগে তেখেতে এই পূজাখনৰ যি ইতিবৃত্তি আছে সকলো দাঙি ধৰিছে যে ইয়াতে কিদৰে এই পূজাখন অনুষ্ঠিত হ'ল, বা পূৰ্বৰ যি কুমাৰপাৰা নাম আছিলে বেলতলাৰ বা মৈদাম গাঁও আছিলে সেইসমূহ নাম এতিয়া কংক্ৰিটৰ মহানগৰীৰ নামসমূহ ইয়াৰ পৰা নোহোৱা হ'ল, তাৰ বিপৰীতে কিন্তু পূজাভাগ থাকি গ'ল। আৰু এতিয়া এনেদৰে বেলতলা যি বৃহত্তৰ বজাৰ কমিটি আছে তেখেতসকলে এনেদৰে মহা ধুমধামেৰে আয়োজন কৰিছে দুৰ্গা পূজাভাগ। ইফালে নিউজ18-ত দুৰ্গা পূজাৰ বিশাল আয়োজন, এইবাৰ জিলাই জিলাই পূজাৰ প্ৰতিযোগিতা, প্ৰতিখন জিলাৰ 4খন পূজাক আগবঢ়োৱা হ'ব শ্ৰেষ্ঠত্বৰ বঁটা। পূজাৰ প্ৰতিটো দিশ সামৰি জুৰিয়ে বাছনি কৰিব শ্ৰেষ্ঠ প্ৰতিযোগী। এইবাৰ নিউজ18-ৰ সৈতে চাওক আপোনাৰ পদূলিৰ পূজা, আমি দেখুৱাম সমগ্ৰ দেশৰ পূজা, কলকাতাৰ পৰা আগৰতলালৈ, মুম্বাইৰ পৰা তিৰুপতিলৈ। এইবাৰ পূজা চাওক কেৱল নিউজ18-ত। সপ্তমীৰ পৰা দশমীলৈ প্ৰতিদিনে পুৱা 7 বজাৰ পৰা নিশা 12 বজালৈ নন ষ্টপ লাইভ নিউজ18-ত। এইবাৰ পূজাৰ চেলফিও, আৰু পূজাৰ চেলফিত আপোনালোকে নিজৰ ফটো প্ৰেৰণ কৰিব পাৰে, তাৰ বাবেই এটা অন্য ধৰণৰ বিশেষ অনুষ্ঠানৰ আমি আয়োজন কৰিছোঁ। পূজাৰ পৰম্পৰাগত সাজত শিশুৰ চেলফিৰ বাবে এই বিশেষ অনুষ্ঠান, পূজা মণ্ডপত পৰম্পৰাগত সাজত পৰিয়ালৰ চেলফি, দেৱী মাৰ সৈতে পৰম্পৰাগত সাজত পৰিয়ালৰ চেলফি, শ্ৰেষ্ঠ চেলফি মাৰি লৈ যাওক আকৰ্ষণীয় উপহাৰৰ টোপোলা। পূজা মণ্ডপৰ ফটো উঠাই পঠিয়াওক নিউজ18-লৈ, দেৱীৰ প্ৰতিমাৰ ফটো উঠায়ো প্ৰেৰণ কৰক নিউজ18-লৈ। শ্ৰেষ্ঠ মণ্ডপ আৰু প্ৰতিমাৰ ফটোৰ বাবে আপুনিও পাব পাৰে আকৰ্ষণীয় উপহাৰৰ টোপোলা। প্ৰথম, দ্বিতীয় আৰু তৃতীয় নহয়, থাকিব বিচাৰকৰ দৃষ্টিত পৰা প্ৰতিযোগীৰ বাবেও আকৰ্ষণীয় উপহাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। জো বাইডেন